ওই জুই আমাৰ ঘৰটো কেনেকুৱা লাগিছে ছাৰ নতুন লাইট লগাইছো একদম ষ্টাৰ লাইট মজা মজা আমাৰ ঘৰটো লগাইছে নহয় খালি লাইটৰ লগতে মাটি চাকি আৰু কেণ্ডেলো লগাইছে বহুত ভাল লাগিছে তহঁতক অকণমান দেৰি ৰৈছো বাৰু তাৰপিছত আমাৰ ঘৰলৈ যাম হা এই জুৰি প্ৰিয়ংকা কি কৰিছ তহঁতে ফুলঝাৰিকে জ্বলাই থাকিবি নেকি বল কৰ ৰকেট জনাও অহ অভিষেক দেখোন এই নাই নাই আমি ফুলঝাৰিয়ে জ্বলাইছো ৰকেট চকেট মাৰো দেই বৰ ভয় লাগে তই যদি ফুটাও তেতিয়াহ'লে ওচৰতে চাম আৰু অঁ অভিষেক আমাৰ বহুত ভয় লাগে তই যদি ফুটাও তেতিয়াহে চাম কিন্তু ইয়াৰ পৰা নহয় ছাতৰ ওপৰতে যাব লাগিব ছাতৰ ওপৰত সিহঁতৰ বহুত ভাল অভিষেক প্ৰিয়ংকা জুৰি আমিও তহঁতৰ লগত খেলিবলৈ আহিছোঁ আমাৰ এইবাৰ তেনেকৈ একো ফটকা চটকা কিনাই নহ'ল জানাই নহয় আমাৰ অৱস্থা আজি মই তহঁতৰ লগতে খেলিম আৰু ভাইটিও সেইকাৰণে আহিছে লগতে অ' তহঁতে এটা কথা নিজে চিন্তা কৰচোন আমাৰ মা দেউতাই ইমান দামী দামী ৰকেট ফটকা ফুলঝাৰি কলগছ চকৰি এইবিলাক কিনি দিছে আমিনো কি বুলি বাৰু তহঁতৰ লগত খেলোঁ আৰু তহঁতি আমাৰ লগত ফ্ৰেণ্ড হয় নে আমাৰ লগত স্কুলত পঢ়ো আমাৰ কথাটো বেলেগ আমি প্ৰিয়ংকা জুৰিহঁতে সকলোৱে একেলগে পঢ়ো আৰু সেইফালে ফেডেলা খেপহাটো আহে আমাৰ গ্ৰুপটো বেলেগ কিন্তু তহঁতে কেলৈ ইয়ালৈ আহিলি গাঁৱতে খেলিব লাগিছিল টাউনলৈ আহিবই নালাগে তহঁতৰ কি বেলেগ লগৰ নাই নেকি গাঁৱতে থাকিব লাগিছিল আকৌ এই টাউনত কি দৰকাৰ আকৌ আহিবলৈ ৰাতিখন অভিষেক দাদা আমাৰ এইবাৰ কিনা নহ'ল কাৰণেহে মই তোমালোকৰ লগত খেলিবলৈ আহিছোঁ কেলে আমাক খেলাবলৈ পালে তুমি বেয়া পাবা নেকি ডেফিনেটলি বেয়া পাম আমাৰ গ্ৰুপৰ লগত আমি খেলোঁ তহঁতৰ গ্ৰুপত তহঁতি খেল যা ফুট ইয়াৰ পৰা মোৰ ক'ৰ পৰা যে আহি যায় দেই সঁচাকৈ আমি ইমান ধুনীয়াকৈ খেলি আছিলোঁ সিহঁতে আহি মাজতে মনটো এনে বেয়াহে কৰি দিলে অ' মামা মোক তুমি যোৰ পৰা হ'লেও ফটকা বা ফুলজাৰি কিবা এটা কিনি দিয়া না মোক আৰু কলগছো মই বহুত ভাল পাওঁ মোৰ বহুত জ্বলাবলৈ মন গৈছে চবেই জ্বলাইছে আমি টাউনৰ ফালে গৈছিলোঁ কিন্তু প্ৰিয়ংকাহঁতে অভিষেকহঁতে দেখোন আমাক পাতাই নিদিয়ে ওলোটাই গালিহে পাৰি পঠাইছে তহঁতে অলপ বুজিবলৈ চেষ্টা কৰ আমাৰ অৱস্থা কি হয় তই জানই আমি তেনেকৈ ইমান দামী দামী বস্তু কিনিবলৈ নোৱাৰোঁ নহয় কোনোমতে চাকি কেইগছ ইমান জ্বলালোঁ দিৱালী বুলি আৰু এইবিলাক কিনিবলৈ নোৱাৰোঁ আৰু আমাৰ ঘৰত চাউল দাইল এইবিলাক কিনোতেই দেখোন অৱস্থা বেয়া হৈ যায় মইনো কেনেকৈ আটাচবাজিবোৰ কিনিলোঁ বাৰু যেনে তেনে ধৈৰ্য ধৰ উপায় নাই ভাল ভালে কুশলে থাকিলে আমি অহা বছৰকৈ কিবা এটা চেষ্টা কৰিব লাগিব মা তুমি অন্ততঃ ফুলঝাৰি এক পেকেট কিনি দিয়া আমাক মোক বাৰু বাদে দিছোঁ ভাইটিক কিনি দিয়া ভাইটিটো সৰু হৈ আছে আনক দেখিলে সিও জ্বলাবলৈ মন কৰে কিবাটোতো কৰা মামা কাইলৈ মই চব্জি কেইটামান বিকিবলৈ যাম আৰু কেনেবাকৈ যদি বিক্ৰী হৈ যায় তেন্তে পইচা পাম যদি কেনেবাকৈ পইচা পাওঁ তেতিয়া মই ফুলঝাৰি পেকেট লৈ আনিম বাৰু তহঁতলৈ হ'ব দেউতা চব্জি লৈ লওক চব্জি তাজা তাজা চব্জি আহক আহক অ' বাইদেউ চব্জি লাগিব নেকি ঘৰত তাজা তাজা বন্ধাকবি লাই শাক এইবিলাক আনিছোঁ এই নালাগে নালাগে কি যে কোৱা দিৱালী দিনত আৰু মানুহে চব্জি খাবনে মাছ মাংস কণী পনীৰে দবাই খাইছে চব্জিনো কিয় খাওঁ বাৰু মই আজি দিনটোত ঠিকে কৈছে দিৱালী দিনত তোমাৰো কোনে চব্জি খাব সকলোৱে মাছ মাংসৰ দোকানতহে ভিৰ লগাইছে ময়ে আচলতে বুৰ্বক হয় যোনে আজিৰ দিনত চব্জি বিক্ৰী কৰিবলৈ আহিছোঁ পিছে মোৰতো এইটোৱে বেপাৰ মইতো বিক্ৰী নকৰিলেও নহ'ব কিন্তু আজি যে মোৰ এটাও বিক্ৰী নহ'ল গতিকে মই নিজৰ ল'ৰা ছোৱালীকেইটাক মই কেনেকৈ ফুলঝাৰি পেকেট দিওঁগৈ বাৰু বৰ দুখৰ কথা হৈছে মোৰ বৰ বেয়া লাগিছে মই আজি এটাও চব্জি বিক্ৰী কৰিব নোৱাৰিলোঁ আজিনো দিৱালী দিনতনো কোনে বাৰু চব্জি খাব মানুহ এগৰাকীয়ে কৈ থৈ গ'ল অৱশ্যে তেওঁ ঠিকেইতো ক'লে সকলোৱে মাছ মাংস দোকানতে ভিৰ লগাইছে সেইকাৰণে মোৰ একোৱে বিক্ৰী নহ'ল তাৰমানে দেউতা মই ফুলঝাৰি এডালো জ্বলাবলৈ নাপাওঁ কি হ'ব মোৰ সদায় কি প্ৰতি বছৰে এনেকুৱাই হ'ব নেকি মোৰ লগত সদায় মই এদিনো জ্বলাবলৈ নাপাওঁ বাবু কলৈ গ'লি তই ভাইটি কলৈ গ'ল চাগৈ তই কলৈ যায় ৰাতিখন তেনেকুৱা কিয় পৰিছ এডাল ফুলঝাৰি জ্বলাবলৈ নেপালি বুলি এটা ঘৰ এৰিব লাগে নেকি তেনেকৈ নহয় বা নহয় প্ৰতি বছৰে কিয় তেনেকুৱা হ'ব আমাৰ লগত আমি এতিয়া ডাঙৰ এটা ৰকেট ফুটাবলৈ যাম আৰু আমাৰ ওচৰত বহুত বোম আছে আৰু ফুলঝাৰিও আছে ঐ তহঁতে পিছে পালি নাই দেউতাই কিনি দিব কৈছিলে নহয় নাই আমাৰ নাই একো নাই সেইকাৰণে মই তহঁতৰ লগত খেলিবলৈ গৈছিলো তহঁতে তই একো বুজি নাপাৱ আমাৰ কথা তহঁতি এটা কাম কৰ তহঁতি অৰণ্য ফালে যা আকৌ তাত ফটকাৰ গছ আছে নহয় আৰু একেবাৰে কলগছৰ পাহাৰ পাবি ঘৰ পাবি যিমান মন যায় তাৰ পৰাই লৈ ল আমি তো তাৰ পৰাহে লৈছো আচ্ছা মানে তোমালোকে চবে তাৰ পৰাহে লৈছা তাৰমানে ওবা বল বল আমি অৰণ্য ফালে যাওঁ আমি যে মিছামিচিকৈ কৈ দিলো সিহঁতে গমেই নাপায় ক'ত বা ফটকাৰ ঘৰ ক'ত বা কলগছৰ ঘৰ পাব ক'ত বা বুমৰ এনেকুৱা গছ পাব ইমান যে বুৰ্বক নহয় সিহঁতে তই আৰু কিমান এনেকৈ গৈ থাকিবি ঘৰত মা দেউতাই চাগে বিচাৰি আছে আমাক কিমান চাগে টেনচনত আছে তোৰ পিছে পিছে মই ঘূৰি ফুৰিছোঁ গোটেই ৰাতিটো এই কেনেকৈ ৰাতিপুৱা হ'ল ধৰিবই নোৱাৰিলোঁ আমি এতিয়া অৰণ্যৰ মাজত আছোঁ চা এই অৰণ্যখন বহুত ভয়ানক হয় কিন্তু ঘৰলৈ ঘূৰি যাব নোৱাৰিলে বৰ ডাঙৰ কথা হ'ব যাওঁগৈ ব'ল ইয়াৰ পৰা আগলৈ গ'লে মানে মই হয়তো ৰাস্তাও বিচাৰি নাপাম চাগে নহ'ব বা নহ'ব মই জানোৱেই ইয়াত তেনেকুৱা গছ আছে নহ'লে সিহঁতে কি মোক এনেই ক'ব নেকি সিহঁতে তাৰ পৰাই পাইছে চাগে ইমান দামী দামী ফটকা বোম ফুলঝাৰি ক'ৰ পৰা পাব নহ'লে ভাইটি ৰখিবিচোন কলৈ গৈ আছো বাৰু তই বা তই ঠিকে কৈছিলি চাগে ইয়াত দেখোন একো কলগছৰ ঘৰ বোমাৰ ঘৰ গছ একোৱে নাই দেখোন দেখিছ ভাইটি মই কৈছিলো নহয় তোক নাই বুলি সিহঁতে এনেই ঠগি আছে ব'ল ঘৰলৈ যাওঁগৈ ৰখিবা
কলৈ আহিছিলা তোমালোকে? কোন তুমি? ইমান ডাঙৰ গুফাটোত, ইমান জংঘলৰ ভিতৰত, ইয়াততো কোনো মানুহ নাথাকে বুলিহে ভাবিছিলো আমি। আমি বেলেগ বস্তু এটাৰ সন্ধানতহে আহিছিলো। কিন্তু তুমি কোন? আৰু তোমাৰ সাজযোৰ দেখোন বৰ বেলেগ। তোমালোকে ভয় নাখাবা, মই হৈছো ৰাক্ষসৰ বংশৰ ল'ৰা। কিন্তু মই ৰাক্ষসৰ বংশৰ হ'লেও মই বেয়া নহয়, মই সদায় ভাল কামেই কৰোঁ। মোৰ গুৰুজনাই সদায় বেয়া কাম কৰে, যাৰ পৰা মই সকলো শিক্ষা লাভ কৰিছোঁ, সদায় মোক বেয়া শিক্ষা দিয়ে। কিন্তু মোৰ মা এগৰাকী পৰী আছিল, অপ্সৰা আছিল, তেওঁৰ পৰাও মোৰ কিছুমান জ্ঞান মই পাইছোঁ। সেইকাৰণে মই ভাল কথাও জানো, বেয়া কথাও জানো। মই গম পাইছোঁ তোমালোক মানুহৰ পৃথিৱীৰ পৰা আহিছা, গতিকে তোমালোকে নিশ্চয় ভালেই হ'বা, দেখাততো তোমালোকক ভালেই লাগিছে। কিন্তু তোমালোকে কিয় আহিছিলা ইয়ালৈ? মোৰ এই ভাইটিটোৰ কাৰণে মই আচলতে আহিবলগীয়া হ'ল। এতিয়া জানো দিৱালী নহয়, তুমি বুজি পাইছা নাই মই নাজানো, কিন্তু তাত আমাক ফুলঝাৰি দৰকাৰ হৈছিল, কলগছ দৰকাৰ হৈছিল। এই লগৰ কেইজন মানে মোৰ ভাইটিক এনেই গৈ পঠালে, ইয়াত বোলে কলগছৰ ঘৰ পায়, ফটকাৰ ঘৰ পায়, বিজুলীৰ কিবা আতচবাজিৰ গছ আছে, এইবিলাক কিবা কিবি কৈ পঠিয়ালে। আৰু মোৰ ভাইটিক এনেই বুৰ্বক বনালে, যাৰ কাৰণে আমি আহি আহি এই অৰণ্যখন পালোহি। তোমালোকে কেনেকৈ গম পালা এই অৰণ্যখনত যে এটা কলগছৰ ঘৰ আছে বুলি? মই কিন্তু আচৰিত হৈছোঁ, কাৰণ কোনো মানুহে ইয়ালৈ আহিব এক নম্বৰ কথা সাহস কৰিবলৈ পৰা নাই, আৰু দুই নম্বৰতে এই কলগছৰ ঘৰটোৰ বিষয়ে মাত্ৰ মোৰ মা আৰু ময়ে জানো। তোমালোকে কেনেকৈ গম পালা? মইতো আচৰিত হৈছোঁ। তাৰমানে এই অৰণ্যখনত সঁচাকৈ কলগছৰ ঘৰ আছে? বাহ, অ' বাহ, চোৱাচোন, তাৰমানে সঁচাকৈয়ে আছে, সিহঁতে চাগে ঠগা নাই। মই কিন্তু যিমান দূৰ জানো এই কলগছৰ ঘৰৰ বিষয়ে অকল মোৰ মা আৰু ময়ে জানো, গতিকে তোমালোকৰ লগৰকেইটাই চাগে তোমাক এনেই ঠগিছিল। কিন্তু চাগে সিহঁতেও নাজানে যে এই অৰণ্যখনৰ এই গুফাটোৰ ওচৰতে এটা ডাঙৰ কলগছৰ ঘৰ আছে, য'ত বিভিন্ন ধৰণৰ আতচবাজি পোৱা যায়, ফুলঝাৰিৰ পৰা আদি কৰি চকৰি, ৰকেট, আলু বোম সকলো পায়। তেন্তে আমাক লৈ বলাচোন সেই ঘৰটোলৈ, কিজানিবা মোৰ ভাইটি অলপ সুখী হয়। অঁ নিশ্চয় বোলা। এয়া হৈছে কলগছৰ ঘৰ, আমাৰ ৰাক্ষসৰ পৃথিৱীত যেতিয়া কোনোবা নতুন ৰাক্ষসৰ পোৱালি জন্ম হয়, আমি এই কলগছৰ ঘৰৰ পৰাই বিভিন্ন ধৰণৰ আতচবাজিবোৰ ব্যৱহাৰ কৰোঁ। আমি ফটকা ফুটাওঁ, বোমা ফুটাওঁ, আমাৰ সকলো বস্তু আছে ইয়াত। কিন্তু ইয়াত এটা কথা আছে, ইয়াৰ ভিতৰত এজন ৰখীয়া থাকে ৰাক্ষস, যাৰ কাৰণে হয়তো তোমালোকে সোমালে বিপদত পৰিবও পাৰা। সেইকাৰণে তোমালোকে বাহিৰৰ পৰাই ঘৰটো চোৱা, ইয়াৰ পৰা তোমালোকক কি কি লাগে ময়ে তোমালোকক দিম। তেন্তে ফুলজাৰি, চকৰি, কলগছ আৰু বিভিন্ন ধৰণৰ বোমা ৰকেট থকা তেনেকুৱাকৈ আমাক সৰহকৈ লাগিছিলে বস্তু, তেনেকুৱা যদি বক্স বা পেকেট এটা দি দিব পাৰে বহুত ভাল হ'ব, অন্ততঃ আমাৰ ভাইটি সুখী হ'ব। নিশ্চয়, তোমালোকক সহায় কৰিব পালে মোৰ খুব ভাল লাগিব। তোমালোকে ইয়াতে ৰবা, মই সেনেকুৱা এটা পেকেট লৈ আনিছো। অ' বা, এই মানুহজন নাইকিয়া হৈ গ'ল যে, ভিতৰলৈ তাৰমানে ফটকা আনিবলৈ গৈছে ন? এইয়া লোৱা, মোৰ ফালৰ পৰা দেৱালীৰ উপহাৰ। ধন্যবাদ। হ'ব, এতিয়া মই গৈ থাকোঁ, নহ'লে মোৰ গুৰুজনাই যদি গম পাই যায় কথাবিলাক বৰ ডাঙৰ কথা হ'ব। এতিয়া মই ভিতৰত থকা ৰাক্ষসজনক মনে মনে শুবলৈ দি থৈ আহিলোঁ, সেইকাৰণে তেওঁকো গমেই নাপালে। মই এতিয়া গৈ থাকোঁ। কিন্তু ডাঙৰ কথা হ'ল নহয়, আমি ইমান ডাঠ অৰণ্যখনৰ ভিতৰলৈ যে সোমাই আহিলোঁ, এতিয়া আমি ঘৰলৈ যোৱাৰ ৰাস্তাটো একেবাৰে বিচাৰি পোৱা নাই, আৰু বিচাৰি নাপাওঁ বুলিও মই জানো। ভাইটিয়েতো নাজানে, চিনিয়ে নাপায়, কিন্তু মই তাক লৈ আহিছিলোঁ, ইয়াৰ পিছে পিছে আহোঁতে কোনফালেনো বাট আছিলে হেৰুৱাই দিলোঁ। গতিকে তুমি আমাক ইমান সহায় কৰিলা, তুমিনো বাৰু এনেকুৱা এটা সহায় কৰিব নোৱাৰানে যিটোৰ সহায়ত আমি একেবাৰে পটককৈ ঘৰ পাবগৈ পাৰোঁ? অ' সেইটো কথা, তেন্তে ৰ'বা, এইটো লোৱা, এইটো হৈছে এটা ৰকেট, যোনটোৰ সহায়ত তোমালোকে ইয়াত যদি উঠি যোৱা, তোমালোকে য'তেই যাবলৈ বিচাৰা মাত্ৰ ঠাইডোখৰ নাম কৈ দিলে হ'ব, তোমালোকক তাত পোৱাই দিব। এতিয়া মই গৈ থাকোঁ। ভাইটি, আমাৰ সকলো সমস্যাৰ সমাধান হৈ গ'ল, এতিয়া আৰু চিন্তা নাই। অ' বা, ব'ল তেতিয়াহ'লে সোনকালে ঘৰলৈ যাওঁ, মাহঁতে দেখিও আচৰিত খাব, আমাৰ ওচৰত ইমানকৈ বস্তু আছে। ঐ, তহঁতে ইমানকৈ আতচবাজিবোৰ ক'ৰ পৰা পালি? বাহ, একেবাৰে ফুলঝাৰি, কলগছ, চকৰি, বোমা সকলো আছে দেখোন, ইমান ডাঙৰ পেকেট। সেইবোৰ তোমাক পাছত কম দেউতা, সেইটো বহুত কথা আছে, মাত্ৰ আমাক আজি এনজয় কৰিবলৈ দিয়া, আজি সন্ধিয়া পৰত আমি ভালকৈ দেৱালী উদযাপন কৰিম। বাহ, কিমান ধুনীয়াকৈ আমি দেৱালী পাতিব পাৰিলোঁ দেই, তই সেই ৰাক্ষসৰ দূতটো নোপোৱা হ'লে আজিতো দেৱালী পাতিবই নোৱাৰিলিহেঁতেন। মই আগলৈ সদায় ভালকৈ পাতিবলৈ চেষ্টা কৰিম। পিছে এইবাৰ যে তই লগ পালি, তই বহুত লাকী হয়, লোকে তোক ঠগিব বিচাৰিছিলে কিন্তু সঁচাকৈয়ে তই পাই গ'লি সকলো, মোৰ সেইকাৰণে বিৰাট ভাল লাগিছে। অঁ দেউতা, চোৱাচোন কলগছটো কিমান ভাল লাগিছে, আৰু আমাৰ ওচৰত ফুলঝাৰি, ৰকেট, বোম পাতি কৰি সকলো আছে। তহঁতে ইমানকৈ ফায়াৰ ক্ৰেকাৰ্ছ ক'ৰ পৰা পালি? ইমানকৈ ফুলঝাৰি, কলগছ, আৰু ইমান দেৰিলৈকে জ্বলা কলগছ, ইমান ডাঙৰ কলগছ ক'ৰ পৰা পালি? আমি দেখোন জ্বলালে পটককৈ নুমাই যায়, আৰু ইমান ধুনীয়া লাইটছ, ৱাও, ইমান সোপা, তোৰ দেখোন ৰকেটো আছে।
তহঁতক অন্তৰত বহুত আঘাত দিলি, তহঁতক আমি ইমানকৈ খেলিবলৈ বিচাৰিছিলোঁ, কিন্তু তহঁতে জানো এবাৰ আমাক ভালকৈ মাত খাই লগালি, খেলিব দিবলৈ নালাগে না, তহঁতি মাত খাটো ভালকৈ লগাই আমাক, কিন্তু আমাক তহঁতি লাজ দিবলৈ পঠাই দিলি, আৰু আমাৰে ভাগ্য ভাল আছিলে, তহঁতি আমাক মিছা কথা কৈ পেলাই অৰণ্যলৈ পঠাই দিলি, আৰু অৰণ্যলৈ গ'লোঁ কাৰণে আজি আমাক ভগৱানে সহায় কৰিলে, আৰু এয়ে আমি সকলো পালোঁ খেলিবলৈ, যা ইয়াৰ পৰা ফুট এতিয়া, আমাৰতো হাত পাতিবলৈ নাহিবি, নিজৰ চাগে খেলি শেষ হ'ল। তহঁতে ভুল নুবুজিবি, আমাৰ কালিয়ে শেষ হৈ গ'ল সকলো ৰকেট আৰু ফুলজাৰি জ্বলাই, মই সেইকাৰণে কাৰ ঘৰৰ পৰানো ইমানকৈ ৰকেট এৰি আছে বুলি আমি বিচাৰোঁতে বিচাৰোঁতেহে মই ইয়ালৈ পালোহি, তহঁতৰ ওচৰত ইমান ৰং বিৰঙী ৰকেট আছে, দুটামান দি পঠা আমালৈ। তহঁতে যাবিনে নে কুকুৰ লগাই খেদিব লাগিব? তেন্তে ৰাইজসকল, আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো চাই যদি ভাল পালে দেন লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব টু আৱাৰ ইউটিউব চেনেল আছামিষ্ট্ৰি ডি টিউন। বাই।